लक्ष्य राखि दरंगर खारुपेटियात सेनिटाइजेशन प्रक्रिया आरम्भ। पौरसभार एलेकात पृथके पृथके चारि वार्ड सेनिटाइज प्रक्रिया आरम्भ करिछे आजिर परा। समग्र देशर लगत गुवाहाटीत करोना भाइरासे आतंक सृष्टि करार समयते राज्यर ठाये ठाये ग्रहण करा देखा गैछे विशेष सतर्कता और सजागतमूलक कार्यसूची। এনে এক দৃশ্য আজি দেখা গল দৰঙৰ খাৰুপেটিয়াত। আমি খাৰুপেটিয়া মিউনিচিপালিটি আণ্ডাৰৰ যিখিনি এৰিয়া সেইখিনি আমি চেনিটাইজ কৰাৰ এটা প্ৰগ্ৰেম লোৱা হৈছে। আজি 2 তাৰিখৰ পৰা আমি 15 তাৰিখলৈকে গোটেই এৰিয়াটো আমি চেনিটাইজ কৰিম। আজি প্ৰথম আমি মিউনিচিপালিটি এৰিয়া আৰু যিটো আমাৰ খাৰুপেটিয়া মেইন পইণ্ট আৰু কিছুমান ডেইলি মাৰ্কেটৰ পৰা আদি কৰি এইবিলাক এৰিয়া আজি আমি আৰম্ভ কৰিছোঁ। ইয়াৰ পিছত আমি একাধিক ৱাৰ্ড ৱাইজ আমি চেনিটাইজ কৰাৰ এটা প্ৰগ্ৰেম লোৱা হৈছে। নেতৃত্বত আজি পুৱাৰ পৰা অভিযান চলাই নগৰৰ 8 ৱাৰ্ড চেনিটাইজ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। ফায়াৰ টেণ্ডাৰৰ গাড়ী লৈ চাফাই কৰ্মচাৰীৰ লগত পৌৰসভাৰ কাৰ্যবাহী বিষয়া শৰত গগৈ লগতে পূৰ্ব সভানেত্ৰী কৃষ্ণ সাহা অভিযন্তা চিন্ময় শৰ্মা লগত অন্যান্য নামি পৰিছে চেনিটাইজেশ্যনত। পৌৰসভাৰ কাৰ্যকৰী বিষয়াৰ দাবী অহা 12 দিনত নগৰখনক সম্পূৰ্ণৰূপে চেনিটাইজ কৰা হ'ব। পৌৰসভাৰ আহ্বান ৰাইজ নিজৰ জীৱনৰ লগতে নিজৰ পৰিয়ালৰ জীৱনৰ প্ৰতি লক্ষ্য ৰাখি ঘৰতে থাকক আৰু ঘৰৰ বাহিৰত ওলালে মাস্ক পৰিধান কৰক আৰু সামাজিক দূৰত্ব বজাই ৰাখক। দলংঘাটৰ পৰা নুৰজামাল হক ৰিপৰ্ট অপৰূপা টিভি।